हेलो फ्रेंड्स कैने आज आपनलोग आशा करूँ आपनलोग सको भाले आसे आही गल सकोरे बाबे भाल खबर जी आम बहुदिन अपेक्षा करूँ आज मैं जी एडवर्टाइजमेंट विषय कबले ऊल्सूँ जिसके हाई स्कूल डेट पास कर खूब उपकारी हम खूब दरकारी हम भिडिओ गति के भिडिओ शेष लैक चाह नतुन एडवर्टाइजमेंट आती के आशा करूँ ভিডিওটো আপোনালোকক যথেষ্ট পৰিমাণে উপকৃত কৰিব। এডভাৰটাইজটো আহিছে নৰ্থ কাছাৰ হিলছ অটোনমাস কাউন্সিল হাফলংৰ পৰা। পোষ্ট হৈছে এছিষ্টেণ্ট টিচাৰ গভৰ্ণমেণ্ট হায়াৰ স্কুল আৰু হাই স্কুলৰ বাবে। গতিকে ক'ত কিমান পোষ্ট ভেকেণ্ট আছে মই কৈ দিছোঁ আপোনালোকক, আৰু কি কি কোৱালিফিকেশ্যন লাগিব সেইবোৰ কৈ দিছোঁ। নাম্বাৰ অফ পোষ্ট হৈছে ছায়েন্স টিচাৰ ৰয়েল, পে হ'ব 14,000 ষ্টাৰ্টিং হ'ব, গ্ৰেড পে আছে 8,700। পোষ্ট হৈছে নাম্বাৰ অফ পোষ্ট হৈছে 21টা। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে বিএছচি ৰয়েল, 50% মাৰ্কছ লাগিব বিটি বিএড ডিগ্ৰীত, আৰু টেটত 55% লাগিব, আৰু ৰিজাৰ্ভ কেটেগৰি হ'লে 60% লাগিব। আৰু এজৰ ক্ষেত্ৰত মেক্সিমাম এজ হ'ব 38 ইয়েৰ্ছ, আৰু এজ ৰিলেক্সেশ্যন থাকিব 5 ইয়েৰ্ছ এছ চি আৰু এছ টি ট্ৰাইবছৰ বাবে। নাম্বাৰ টু পোষ্ট হৈছে ছায়েন্স টিচাৰ বায়ো, গ্ৰেড পেটো একেই হ'ব, পে স্কেলটো একেই হ'ব। নাম্বাৰ অফ পোষ্ট হৈছে 13টা। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে বিএছচি বায়ো ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি, 50% মাৰ্কছ লাগিব বিটি বিএড ডিগ্ৰী, আৰু 55% মাৰ্কছ লাগিব টেটত, আৰু ৰিজাৰ্ভ কেটেগৰি হ'লে 60% লাগিব। এজৰ ক্ষেত্ৰত একেই থাকিব, মেক্সিমাম হ'ব 38 ইয়েৰ্ছ, আৰু এছ চি এছ টিৰ ক্ষেত্ৰত 5 ইয়েৰ্ছ ৰিলেক্সেশ্যন থাকিব। নাম্বাৰ থ্ৰী হৈছে এছামিজ লেংগুৱেজ টিচাৰ ছিনিয়ৰ, গ্ৰেড পে আৰু পে স্কেল একে থাকিব। নাম্বাৰ অফ পোষ্ট হৈছে 8টা। এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব বিএ বিএছচি বিকম ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটিৰ পৰা হ'ব লাগিব। এছামিজটো আপোনালোকৰ এটা ছাবজেক্ট হিচাপে থাকিব লাগিব গ্ৰেজুৱেশ্যন কৰাৰ সময়ত, আৰু 50% মাৰ্কছ থাকিব লাগিব বিএ বিএডত, আৰু টেটত আপোনালোকৰ 55% লাগিব, আৰু ৰিজাৰ্ভ কেটেগৰি হ'লে 60%। এজৰ ক্ষেত্ৰত একেইখিনি কথা। তাৰপিছত আহিলে হিন্দী টিচাৰ ছিনিয়ৰ, পে আৰু গ্ৰেড পেটো একে হ'ব। নাম্বাৰ অফ পোষ্ট হৈছে 4টা। প্ৰবীণ বা ৰত্ন পাছ কৰা হ'ব লাগিব, 50% মাৰ্কছ লৈ আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, আৰু লগতে গ্ৰেজুৱেশ্যন কৰোঁতে হিন্দীটো এটা ছাবজেক্ট হিচাপে আপোনালোকৰ থাকিব লাগিব। 50% মাৰ্কছ লাগিব বিটি বিএডত, আৰু 55% মাৰ্কছ লাগিব আপোনালোকৰ টেটত, আৰু এজৰ ক্ষেত্ৰতো একেইখিনি, মেক্সিমাম এজ হ'ব 38 ইয়েৰ্ছ, আৰু এছ চি এছ টিৰ ক্ষেত্ৰত 5 ইয়েৰ্ছ ৰিলেক্সেশ্যন থাকিব। এছিষ্টেণ্ট টিচাৰ ইণ্টাৰমিডিয়েট, পে আৰু গ্ৰেড পে একে হ'ব। নাম্বাৰ অফ পোষ্ট হৈছে 30টা। এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব বিএ বিএছচি বিকম ফ্ৰম ৰিকগনাইজড ইউনিভাৰ্চিটি, আৰু 50% মাৰ্কছ লাগিব বিএড বিটি, আৰু আপোনালোকৰ টেটত 55% মাৰ্কছ লাগিব। তাৰপিছৰ বস্তু হৈছে আসামিজ লেংগুৱেজ টিচাৰ জুনিয়ৰ, পে আৰু গ্ৰেড পে একে হ'ব, 15টা পোষ্ট আছে, বিএ বিএছচি বিকম হ'ব লাগিব, আৰু এছামিজটো এটা ছাবজেক্ট হিচাপে থাকিব লাগিব গ্ৰেজুৱেশ্যন কৰাৰ সময়ত, আৰু 50% মাৰ্কছ লাগিব বিটি বিএডত, আৰু টেটত লাগিব 55% লাগিব, আৰু ৰিজাৰ্ভ কেটেগৰি হ'লে 60% লাগিব। তাৰপিছত হৈছে হিন্দী টিচাৰ জুনিয়ৰ, পে গ্ৰেড পে একে হ'ব, 12টা পোষ্ট, প্ৰবীণ ৰত্ন পাছ হ'ব লাগিব হিন্দীত, 50% মাৰ্কছ লাগিব ডিগ্ৰীত, আৰু এটা আপোনালোকৰ হিন্দীটো ছাবজেক্ট হিচাপে থাকিব লাগিব যেতিয়া আপোনালোকে গ্ৰেজুৱেশ্যন কৰে, আৰু 50% মাৰ্কছ লাগিব বিএডত, আৰু 55% মাৰ্কছ লাগিব টেটত। ক্লাছিকেল টিচাৰ সংস্কৃত গ্ৰেজুৱেট, পে আৰু পে স্কেল গ্ৰেড পেটো একে হ'ব। নাম্বাৰ অফ পোষ্ট হৈছে 2টা। এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে শাস্ত্ৰী উইথ 50% মাৰ্কছ হ'ব লাগিব, আৰু ৰিকগনাইজড ইউনিভাৰ্চিটিৰ পৰা বিএ আৰু বিএ কৰিব লাগিব, সংস্কৃত এটা ছাবজেক্ট হিচাপে থাকিব লাগিব, আৰু 50% মাৰ্কছ থাকিব লাগিব বিটি বিএডত, আৰু টেটত 55% মাৰ্কছ থাকিব লাগিব, আৰু ৰিজাৰ্ভ কেটেগৰি হ'লে 60% মাৰ্কছ থাকিব লাগিব। এজৰ ক্ষেত্ৰত একেখিনি কথা। তাৰপিছত হৈছে ক্লাছিকেল টিচাৰ সংস্কৃত ইণ্টাৰমিডিয়েট, পে পে স্কে গ্ৰেড পে একে হ'ব। নাম্বাৰ অফ পোষ্ট হৈছে 1টা। শাস্ত্ৰী হ'ব লাগিব পাছ, 50% মাৰ্কছ থাকিব লাগিব ডিগ্ৰীত,
এটা সংস্কৃত এটা সাবজেক্ট হিসাবে থাকিব লাগিব আৰু টেটত 55% মার্কস থাকিব লাগিব আৰু এজৰ ক্ষেত্ৰত একেখিনি কথা গতিকে হে সকল ক্যান্ডিডেটে বেঙ্গলী আৰু এসামিস মিডিয়াম স্কুলৰ এপ্লাই কৰিব নোৱাৰিব জি সকলৰ HSLC বেঙ্গলী বা এসামিস এটা সাবজেক্ট হিসাবে নাছিলে গতিকে আপোনালোকে এপ্লাই কৰিবৰ কাৰণে কি কি লাগিব HSLC আৰু HSৰ ডকুমেণ্টছ লাগিব BA BSc বিকমৰ ডকুমেণ্টছ লাগিব BEd BTৰ ডকুমেণ্টছ আৰু টেটৰ ডকুমেণ্টছখিনি লাগিব আৰু ছিলেকশ্যন হ'ব ভাইভা হ'ব ভাইভাৰ জৰিয়তে ছিলেকশ্যন কৰা হ'ব আপোনালোকে কেনেকৈ এপ্লাই কৰিব আপোনালোকে ফৰ্মখন ফিল আপ কৰি তাত আপোনালোকৰ ডকুমেণ্টছখিনি ছেল্ফ এটাচ কৰি গাঁঠি দিব আৰু লগতে NC হিলছ অটোনমাস কাউন্সিল কোর্ট ফি ষ্টাম্প ₹10 এটা আপোনালোকে অফিচ ষ্টাম্প এটা লগাব লাগিব আৰু 27 জুলাইৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব তাৰপিছত যদি এপ্লাই কৰে তেনেহ'লে এইটো আপোনালোকৰ একচেপ্ট নকৰিব ৰিজেক্ট কৰি দিব গতিকে এইখিনিয়ে আছিল অতি সুখবৰ যিসকলে হাইস্কুল টেট পাছ কৰি আছে তেওঁলোকে এপ্লাই কৰিব বিচাৰিলে এপ্লাই কৰিব পাৰে 27 তাৰিখে লাষ্ট ডেট 27 তাৰিখৰ আগতে এপ্লাই কৰিব লাগিব এইখিনি আছিল আজিৰ ভিডিঅ'টো যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব যিসকলে হাইস্কুল টেট পাছ কৰি আছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব যাতে তেওঁলোকে ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হয় আৰু হিন্দী টিচাৰসকলৰ বাবেও বহু ভাল খবৰ আহিছে প্ৰবীণ ৰত্ন পাছ কৰি বহুতে UPত পোৱা নাছিলে গতিকে তেওঁলোকে ইচ্ছা কৰিলে ইয়াতে এপ্লাই কৰিব পাৰে গতিকে আজিলৈ এইখিনিয়ে আশা কৰোঁ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই আগন্তুক ভিডিঅ' দিওঁ তাৰে ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পায় ধন্যবাদ